জোঙাল বলহু গড়ক বা ইয়াৰ সমগ্ৰ এৰিয়াটোক এটা সুন্দৰ পৰ্যটক স্থলীলৈ ৰূপান্তৰ কৰাৰ বাবে ৰাজ্য চৰকাৰে 50 কোটি টকা অনুমোদন জনাব। আমাৰ আৰ্কিটেক্ট আছে, আপোনালোকে ইচ্ছা কৰিলে ড্ৰয়িংখিনিও চাব পাৰিব। আমি জোঙাল বলহু গড়ক 3টা ভাগত বিভক্ত কৰিছোঁ, 2টা সীমা আৰু মাজত থকা স্থানখিনি। এটা সীমাত এখন অপেন এয়াৰ থিয়েটাৰ ষ্টেজ হ'ব, এটা গেষ্ট হাউচ হ'ব, 30টা পৰিয়াল থাকিব পৰাকৈ, 100-150 মানুহে সভা কৰিব পৰাকৈ এটা কনফাৰেন্স হল হ'ব। গোটেই পুখুৰীটোৰ চাৰিওফালে ৱাকিং ট্ৰেক কৰা হ'ব, বেটাৰী গাড়ী চলা হ'ব, বাগী চলা হ'ব, চিলড্ৰেন এৰিয়া থাকিব, এম্যুজমেণ্ট এৰিয়া থাকিব, লাইট এণ্ড ছাউণ্ড শ্ব' হ'ব আৰু বিভিন্ন জেগাত হেঙিং ব্ৰিজ হ'ব। আৰু তাৰ লগতে আমাৰ যিসকলে বেছিকেলি এংলিং কৰে তেখেতসকলৰো ইয়াতে প্লেটফৰ্ম আদি ধুনীয়াকৈ বনোৱা হ'ব। মই ভাবিছোঁ যে অহা 3-4 মাহৰ ভিতৰত এই প্ৰজেক্টটো আমি আৰম্ভ কৰিব পাৰিম। আজি আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা, বিধায়ক শশীকান্ত দাস আৰু জয়ন্ত মল্ল বৰুৱা, আমি সকলোৱে চালোঁ। আমাৰ টুৰিজিম ডিপাৰ্টমেণ্টৰ বিষয়াসকলো আছিল, জিলা প্ৰশাসনো আছিলে, কোনোবা জেগাত ৰাইজৰ সহযোগিতা লাগিব। মই আশা কৰোঁ ৰাইজেও যাতে সহযোগিতা আগবঢ়ায়।